আজি অষ্টমীৰ লগতে নৱমী পূজা উপলক্ষে মঙলদৈ প্ৰতিখন পূজাস্থলীতো দেখা পোৱা গৈছে উখল মাখল পৰিৱেশ জাক জমকতা অভিহনেও ব্যতিক্ৰমী মঙলদৈ এখন পূজাস্থলী মঙলদৈ মেধিপাৰা গাঁৱৰ দুৰ্গা পূজা স্থাপন কৰা হৈছে মাৰ্বলৰ স্থায়ী মূৰ্তি ৰাজস্থানৰ পৰা অনা হৈছে দেৱী মূৰ্তি মঙলদৈ মেধিপাৰা ভোলানাথ মন্দিৰ পূজাৰ বিশেষত্ব হৈছে এই পূজাখন যোৱা ন বছৰ ধৰি চলাই আহিছে মহিলাই এই সন্দৰ্ভত আগবঢ়াইছে নৱজ্যোতি মহন্তৰ এক বিশেষ ৰিপৰ্ট নিশ্চয় আজি মহা অষ্টমী আৰু অষ্টমী পূজা উপলক্ষে দেখিবলৈ পোৱা গৈছে প্ৰতিখন পূজাস্থলীত আচলতে ভক্তৰ ভিৰ সকলোৱে সেৱা লৈছে আৰু বিশেষকৈ ক'ব লাগিব যে বতৰ কিছু ফৰকাল হৈছে আৰু বতৰ ফৰকাল হোৱাৰ লগে লগে ভক্তসকল পূজাস্থলীসমূহত আহিবলৈ আৰম্ভ কৰিছে ময়ো উপস্থিত আছোঁ মঙলদৈ মেধিপাৰা গাঁৱত আৰু মেধিপাৰা গাঁৱত আচলতে এইবাৰ দেখিবলৈ পোৱা গৈছে স্থায়ী দুৰ্গাৰ মূৰ্তি স্থাপন কৰা হৈছে আমি দেখুৱাম আচলতে মাৰ্বলৰ যি মূৰ্তি এইবাৰ তেওঁলোকে স্থাপন কৰিছে আৰু এই মাৰ্বলৰ মূৰ্তি তেওঁলোকে ইতিমধ্যে পূজা কৰিছে আৰু উল্লেখ কৰিছে যে প্ৰতিখন পূজাস্থলীত আচলতে ভিৰ দেখিবলৈ পোৱা গৈছে যিহেতু বতৰ কিছু ফৰকাল হৈছে আমি পৰিৱেশটো দেখুৱাম ভক্তসকলে সেৱা লৈছে আৰু ইতিমধ্যে পুৰোহিতে মন্ত্ৰ উচ্চাৰণ চলি আছে আমি পুৰোহিতৰ মন্ত্ৰ উচ্চাৰণৰ ওচৰলৈকে যাম তাৰপিছত আমি কথা পাতিবলৈ চেষ্টা কৰিম ভক্তসকলৰ লগত যিহেতু শৰদীয় দুৰ্গা ভট্টাচাৰ্যই স্বাহা ওম ঐম হ্ৰীং সিং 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 শৰদীয় দুৰ্গা ভট্টাচাৰ্যই স্বাহা আচলতে পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ চলি আছে সমান্তৰালকৈ ওজাপালি পৰিৱেশন কৰি থকা দেখিবলৈ পাইছে আমি ওজাপালি পৰিৱেশন আচলতে যাম আৰু দেখুৱাই যাম আচলতে ভক্তৰ ভিৰ বাঢ়িছে কাৰণ বতৰ কিছু ফৰকাল হৈছে পোৱাৰ ভাগত বতৰ বেয়া আছিলে ডাৱৰীয়া আছিলে বৰষুণ আছিলে কিন্তু বৰ্তমান বতৰ ফৰকাল হোৱাৰ লগে লগে ভক্তৰ ভিৰ পাইছে আমি ওজাপালি পৰিৱেশন কৰিছোঁ ওজাপালি মাজুলী গৈছোঁ ধনী কৰিলা মংগল বৰ বৰে হে মালয় উত্তৰ বদনে শুভমুখে তিলোচন বখিলায়খনে ভৱানী পুজি বহত হলে নাঙ্গলে জাগতে দিলা পাৱতনে পুহৰ গলৰ তৰি দিলা দেখিতে সুন্দৰ হেন দেখি হে মালয় লাগি বুলিবা ব্ৰহ্মাৰ মুখ চাহিব আছে বুলি লায়ুতৰে হে ভৱানী পুজি বহত ভুল নাম কাৰণে পুজিব গংগাৰ জল আনন্দিত হে মালয় সৰক্ষিত হৈয়া বাহিৰ কৰি চন্দিকা হস্ত সূতা দিয়া নীলকণ্ঠ নাম ভৈল কণ্ঠে বিষৰি হব বিষত দেখে ত্ৰিপুৰাৰী নীলকণ্ঠ নাম ভৈল উগ্ৰকণ্ঠ নন্দন মহাদেৱ নাম তেওঁৰ ভূকবি নাৰায়ণ দেৱৰ সুৰগৌৰীৰ বিবা বোলে একে চাৰিয়ে ভৱানী বুজি বহত ভুল নাল এফালে আৰু এফালে আনফালে দেখিবলৈ পোৱা গৈছে ওজাপালি পৰিৱেশন হৈ আছে আৰু ভক্তসকলৰ কথাটো চেষ্টা কৰি পুনৰ কৈছোঁ যে মঙলদৈ মেধিপাৰা গাঁৱৰ এই পূজা আচলতে প্ৰতি বছৰে অনুষ্ঠিত কৰে এইবছৰ এই বিশেষ যিহেতু এইবাৰ মাৰ্বল পাথৰৰ যি মূৰ্তি তেওঁলোকে স্থাপন কৰিছে স্থায়ী মূৰ্তি তেওঁলোকে স্থাপন কৰিছে আপোনালোকৰ ফালৰ পৰা পৰিয়ালৰ ফালৰ পৰা এইবাৰ মূৰ্তি দান দিয়া হৈছে হয় হয় আমাৰ ঘৰৰ পৰিয়ালৰ ফালৰ পৰা এইবাৰ দুৰ্গা মূৰ্তিটো দান কৰা হৈছে আমাৰ বৰজনা প্ৰমোদ চহৰীয়া তেখেতে দান কৰিছে এইটো মাৰ্বল পাথৰৰ মূৰ্তি হয় তেওঁলোকে ৰাজস্থানৰ পৰা অনা হৈছে মাৰ্বল পাথৰৰ মূৰ্তি হয় প্ৰায় 15 লাখ টকা ব্যয় কৰি তেওঁ এই স্থায়ী মূৰ্তিটো
পূজা কমিটিক দান করেছে। দেখেছো যে বতৰ ফকাল হল হলে ভক্ত সকল আহিবলৈ আৰম্ভ কৰিছে। হয়, ৰাতিপুৱাৰ পৰা বৰষুণ, এই জাকে জাকে বৰষুণ, এই ভক্ত আহিছে গৈছে। কিন্তু এতিয়া ভক্ত বতৰ ফৰকাল হোৱাৰ লগে লগে গোটেই ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে। মানুহৰ মানে উৎসাহ উদ্দীপনা দেখা গৈছে বতৰ মানে। নিশ্চয়কৈ পুনৰ কৈছোঁ যে মঙলদৈ প্ৰতিখন পূজাস্থলী এতিয়া এইধৰণে পূজা অৰ্চনা চলিছে। সমান্তৰালকৈ ভক্তৰ ভিৰ আহিবৰ কাৰণে আৰম্ভ কৰে। যিহেতু পূজাস্থলীসমূহত বৰষুণৰ কাৰণে কিছু বাধাৰ সৃষ্টি হৈছিল, কিন্তু বৰ্তমান বতৰ ফৰকাল হৈছে। বতৰ ফৰকাল হোৱাৰ লগে লগে ভক্তসকলৰ সমাগম দেখিবলৈ পোৱা গৈছে। পুনৰ দেখুৱাইছোঁ মঙলদৈ মেধিপাৰা গাঁৱৰ এই যি পূজাস্থলীৰ দৃশ্য, আৰু এয়া স্থায়ী দুৰ্গাৰ মূৰ্তি এইবাৰ স্থাপন কৰা হৈছে। যিহেতু এই পূজাস্থলীটো আচলতে নৱমবাৰৰ কাৰণে, এইবাৰ নৱম বাৰ্ষিক মেধিপাৰা আঞ্চলিক যি পূজা, এই পূজাত ভক্তৰ ভিৰ বাঢ়িছে পুৱাৰে পৰা, কাৰণ বতৰ ফৰকাল হৈছে। লগতে পূজা চলিছে, পূজা পুৰোহিত মন্ত্ৰোচ্চাৰণ চলিছে, সমান্তৰালকৈ ওজাপালি পৰিৱেশন কৰি থকা দেখিবলৈ পোৱা গৈছে, আৰু ভক্তসকলে সেৱা লৈছে, আশীষ লৈছে। দেৱী বন্দনাৰে মুখৰিত হৈছে পূজা মণ্ডপসমূহ। পুৱা অষ্টমী পূজাৰ অন্তত আৰম্ভ হৈছে নৱমী পূজা। দেৱী মাৰ চৰণত সেৱা নৈবদ্য আগবঢ়াইছে ভক্তিসকলে। ভক্তসকলে আগবঢ়াইছে ৰহাৰ জ্যোতি সংঘৰ উদ্যোগতো অনুষ্ঠিত হৈছে দুৰ্গা পূজা। এইবাৰ 37 সংখ্যক বৰ্ষত ভৰি দিয়া পূজাত আনাকোণ্ডাৰ আৰ্হিত নিৰ্মাণ কৰিছে পূজা মণ্ডপ। এক আধ্যাত্মিক পৰিৱেশৰ মাজতে অনুষ্ঠিত হৈছে নৱমী পূজা। দেৱী দুৰ্গাৰ শ্ৰীচৰণত আশীষ লোৱাৰ উদ্দেশ্যৰে বিভিন্ন স্থানৰ পৰা ৰহা পূজাস্থলীতো ভক্তৰ পৰা ৰাইজৰ সমাগম পৰিলক্ষিত হৈছে। আগবঢ়াইছো বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ বিশেষ ৰিপৰ্ট। আজি মহাষ্টমী আৰু মহানৱমী পূজা সমগ্ৰ ৰাজ্যজুৰি এতিয়া মহাষ্টমী আৰু মহানৱমী পূজাৰ ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে। যিহেতু মহাষ্টমী পূজা ইতিমধ্যে শেষ হৈছে, অন্ত পৰিছে, তাৰ লগতে এতিয়া বৰ্তমান নৱমী পূজা আৰম্ভ হৈছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ ৰহাত, আৰু ৰহাৰ জ্যোতি সংঘৰ উদ্যোগত যি এইবাৰ 37 সংখ্যক দুৰ্গা পূজা অনুষ্ঠিত হৈছে, সেই পূজাস্থলীত বৰ্তমান উপস্থিত আছোঁ। ইয়াতো বৰ্তমান দেখিবলৈ পোৱা গৈছে নৱমী পূজা উপলক্ষে বিভিন্ন স্থানৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ সমাগম ঘটিছে। আৰু যিহেতু মাৰ আশীষ লোৱাৰ উদ্দেশ্যে ইয়াত পুৱাৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ সমাগম ঘটিছে। মই দেখুৱাই গৈছোঁ সামগ্ৰিক যি পৰিৱেশ, মই দেখুৱাই গৈছোঁ ইয়াৰ যি পৰিৱেশ আচলতে মাৰ বাইদেউ ক'ৰ পৰা আহিছে? মাৰ পৰা কি মাৰ পৰা সকলোখিনি ভালে কুশলে যাতে পূজা পাৰ হৈ যায়। পূজা ক'ত ক'ত চাইছে? পূজা ইয়াতে প্ৰথম আহিছো। কেনেকুৱা লাগিছে ইয়াত? ভাল লাগিছে পূজা। এবাৰ আহিছে মাৰ পৰা আশীষ গ্ৰহণ কৰিছে। আৰু ক'ব লাগিব যে এটা কথা, এইবাৰ যিহেতু জ্যোতি সংঘই আনাকোণ্ডাৰ আৰ্হিত এইবাৰ পূজা মণ্ডপ তৈয়াৰ কৰিছে, যাক চাবলৈ ৰহাকে ধৰি নগাঁও জিলাকে ধৰি বিভিন্ন স্থানৰ পৰা ৰাইজৰ সমাগম ঘটিছে। মই ইয়াৰ যি পৰিৱেশ, সেই পৰিৱেশ দেখুৱাই গৈছোঁ, মোক সতীৰ্থই দেখুৱাই গৈছে। মই কথা পাতিব বিচাৰিম আচলতে দৰ্শনাৰ্থীসকল আহিছে, ক'ৰ পৰা আহিছে? ওচৰত যিটো বিচাৰিব লাগে বিচাৰিছোঁ আৰু। ধন্যবাদ। ক'ৰ পৰা আহিছা? পশ্চিম দীঘলবাৰী। কেনেকুৱা লাগে পূজা? ভালেই লাগে। ক'ৰ পৰা আহিছা? ইয়াৰে আমি ৰহাৰে। পূজা আজি ইয়াতে চাইছোঁ, মোৰ মাৰ মানে অসুখ হৈ আছে, তো আজিয়ে আহিছোঁ, ভগৱানৰ পৰা ভাল হোৱাটো বিচাৰিছোঁ। সকলোৱে মাৰ পৰা আশীষ বিচাৰিছে। এনেদৰে বাইদেউ ক'ৰ পৰা আহিছে? আমি ৰহা গমেই পাই আহিছোঁ। পূজা ক'ত ক'ত চাইছে? নাই, ইয়াতে চাইছোঁ। কেনেকুৱা লাগিছে? ভালেই লাগিছে। সকলো ওলাই আহিছে মাৰ আশীষ লোৱা উদ্দেশ্যে। মই যিসকল উদ্যোক্তা আছে তেওঁলোকৰ লগত যদি সম্ভৱ হয় কথা পাতিব বিচাৰিম। প্ৰতিবছৰ নতুন নতুন মেছেজ দিয়ে, সেয়েহে এইবাৰ আন্দাকোণা আৰ্হিয়ে সমূহ ৰাইজক মানে এটা মনোৰঞ্জনৰ কাৰণে আমি আগভাগ লৈছোঁ। আৰু কালি প্ৰায় 10-15 মানুহ হৈছিলে, আজি আমি লাখতকৈ অধিক হ'ব বুলি আশাবাদী। যিহেতু দেখিছোঁ যে আপোনালোকৰ যি পূজা মণ্ডপ, সেই পূজা মণ্ডপৰ বাহিৰত এতিয়া ভিৰ পৰিলক্ষিত হৈছে আচলতে নিশাৰ ভাগতো চাগে তেনেকুৱাই ভিৰ? কালি ৰাতি প্ৰায় 12 বজালৈকে আমি দৰ্শকৰ সমাগমটো বহুত পায়, লাষ্ট টাইম আমি মানে বন্ধ কৰিবলৈ বাধ্য হৈ গৈছিলোঁ। বাহিৰৰ যি পৰিৱেশ, সেই পৰিৱেশ মই এতিয়া দেখুৱাব বিচাৰিম। বাহিৰত যিহেতু আটক ধুনীয়া আন্নাকোণ্ডাৰ আহিত পূজা মণ্ডপ তৈয়াৰ কৰিছে, তাৰ পৰিৱেশ আমি দেখুৱাম, পৰিৱেশ দেখুৱাব বিচাৰিম। যিহেতু এই মণ্ডপটো আন্নাকোণ্ডাৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে, আৰু আন্নাকোণ্ডাৰ মুখেদি ইয়াত ভিতৰলৈ প্ৰৱেশ কৰা হয়, এখন মুখেদি আৰু আনখন মুখেদি আচলতে
প্ৰস্থান কৰা হয় আৰু জিলাৰ লগতে অসমৰ বিভিন্ন স্থানৰ পৰা ইয়াত ভক্তপান ৰাইজ আহি আৰু দৰ্শনাৰ্থী আহি এই মণ্ডপৰ লগতে দেৱী দুৰ্গাৰ আশীৰ গ্ৰহণ কৰিছে। মই দেখুৱাই গৈছোঁ এই মণ্ডপৰ আচলতে জ্যোতি সংঘদেৱৰ যি মণ্ডপ তৈয়াৰ কৰা হৈছে পূজা মণ্ডপ, এইবাৰ আন্দাকুণ্ডাৰ আহিতে পূজা মণ্ডপ তৈয়াৰ কৰা হৈছে আৰু যিহেতু এখন মুখেৰে প্ৰৱেশ কৰে আৰু আনখেৰে প্ৰৱেশ কৰে আৰু আন মুখেৰে প্ৰস্থান কৰে, এক সুন্দৰভাৱে তেওঁলোকে নিৰ্মাণ কৰিছে আৰু দেখুৱাই গৈছোঁ বিভিন্ন স্থানৰ পৰা ৰাইজ আহিছে। আচলতে মই কথা পাতিব বিচাৰিম, বাইদেউ ক'ৰ পৰা আহিছে? আমি ইয়াৰে হয়। কেনেকুৱা লাগিছে? ভাল লাগিছে। ক'ত ক'ত পূজা হৈছে এবাৰ? পূজাটো বিশেষ তেনেকৈ বাহিৰত চোৱা নাই, লোকেল ঠাইতে চাইছোঁ। আনাগুণ্ডাৰ আহিত যি পূজা মণ্ডপ নিৰ্মাণ কৰিছে সেই পূজা মণ্ডপ চাবলৈ বিভিন্ন স্থানৰ পৰা দৰ্শনাৰ্থী এতিয়া ইয়ালৈ আগমন কৰিছে। সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব যিহেতু আজি মহাষ্টমী পূজাৰ পিছত এতিয়া মহানৱমী পূজাৰ যি পৰিৱেশ, সামগ্ৰিক পৰিৱেশ আমি দেখুৱাই গৈছোঁ আৰু মহানৱমী পূজাত মাৰ আশীষ লোৱা উদ্দেশ্যে বিভিন্ন স্থানৰ পৰা ভক্তপ্ৰাণ ৰাইজ ইয়াত সমাগম ঘটিছে। ইফালে তামোলপুৰ আঞ্চলিক দুৰ্গা পূজা সমিতিয়ে এইবাৰ পালন কৰিছে কাৰ্বন নিউট্ৰেল দুৰ্গা পূজা। তামোলপুৰ জিলা প্ৰশাসনৰ নিৰ্দেশ মৰ্মে এইবাৰ সমগ্ৰ জিলাখনৰ 71খন দুৰ্গা পূজা সমিতিয়ে পালন কৰিছে কাৰ্বন নিউট্ৰেল দুৰ্গা পূজা। তামোলপুৰ আঞ্চলিক দুৰ্গা পূজা সমিতিয়ে এইবাৰ পালন কৰিছে 57 সংখ্যক দুৰ্গা পূজা। আগবঢ়াইছে তামোলপুৰৰ পৰা নয়নজ্যোতি দাসৰ এক বিশেষ ৰিপৰ্ট। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দুৰ্গা পূজাৰ আনন্দ উল্লাস আৰু তামোলপুৰতো দেখিবলৈ পোৱা গৈছে দুৰ্গা পূজাৰ আনন্দ উল্লাস। আৰু আজি মই উপস্থিত আছোঁ তামোলপুৰ জিলা সদৰত থকা যি দুৰ্গা পূজা স্থলী, সেই দুৰ্গা পূজা স্থলীত মই উপস্থিত আছোঁ। মই সামগ্ৰিক পৰিৱেশ দেখুৱাম। তামোলপুৰত আজি অষ্টমীৰ দিনা এনেদৰে ৰাতিপুৱাৰে পৰা ভক্তৰ ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু তামোলপুৰ জিলা সদৰত থকা এইখনে হৈছে একমাত্ৰ আৰু পুৰণি দুৰ্গা পূজা স্থলী বাৰুৱাৰী শ্ৰী শ্ৰী দুৰ্গা পূজা। তামোলপুৰ আঞ্চলিক দুৰ্গা পূজা সমিতিৰ উদ্যোগত এনেদৰে প্ৰতি বছৰে তামোলপুৰ উদযাপন হৈ আহিছে দুৰ্গা পূজা আৰু তামোলপুৰত এনেদৰে আজি অষ্টমীৰ দিনা ৰাতিপুৱাৰে পৰা ভক্তৰ ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু এইফালে ভক্তই তলত চাকি বন্তি জ্বলাইছে আৰু আনফালে দুৰ্গা মন্দিৰৰ আগত আচলতে সকলোৱে সেৱা ভাগ জনাইছে মা দুৰ্গা শ্ৰী চৰণত। মোৰ ওচৰত সমিতিৰ লোক আছে, মই তেওঁৰ পোনে পোনে জানিম কেনেকুৱা সমাধান লোকৰ জিলা। আমাৰ তামোলপুৰ আঞ্চলিক দুৰ্গা যি পূজা এইবেলি আমাৰ 57 সংখ্যক দুৰ্গা পূজা আৰু ওৱেনবেলিৰ দৰে এইবেলিও আমি বিভিন্ন বাৰে ৰহণীয়া কাৰ্যসূচীৰে আমি পূজা ভাগ আয়োজন কৰিছোঁ। আজি আমাৰ মহাষ্টমী তিথি আছিলে, ৰাতিপুৱা 4 বজাৰ পৰাই 7 বজালৈকে অগণন ভক্তৰ ভিৰ, কাৰণ আজি আছিল সন্ধি পূজা। এই সন্ধি পূজাত আমাৰ প্ৰতি বছৰে হাজাৰ হাজাৰ লোক সমবেত হয়। সেইদৰে সন্ধি পূজা শেষ হোৱাৰ পিছত পুনৰ আজি অষ্টমী তিথিৰ অন্তত আকৌ নৱমী তিথি আৰম্ভ হয়। এই নৱমী তিথিটো আপোনালোক দেখিছেই যে হাজাৰ হাজাৰ দৰ্শকৰ ভিৰ আৰু আজিৰ আমাৰ বিশেষ কাৰ্যসূচী হৈছে যে এতিয়া আয়তীৰ নাম আছে, কিছু সময় পিছত আপোনাৰ নাগাৰা নাম আৰম্ভ হ'ব আৰু সন্ধিয়া আমাৰ বিশেষ আকৰ্ষণ অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী আমি নিৰ্মালী দাসক আমন্ত্ৰণ কৰি আনিছোঁ। গতিকে আমি আশা ৰাখিম যে দৰ্শকে তথা ভক্তপ্ৰাণ ৰাইজে আমাৰ এই পূজাস্থলীলৈ আহি যেন আমাক সহযোগ আগবঢ়ায় আৰু এই চেগতে আমি তামোলপুৰ আঞ্চলিক দুৰ্গা পূজা সমিতিৰ পৰা তামোলপুৰবাসীৰ লগতে সমগ্ৰ অসমবাসীলৈ আমি ভাৰতীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মূলতে এইখিনিয়ে ধন্যবাদ জনাইছোঁ। এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব, সমগ্ৰ তামোলপুৰ জিলাখনতে এইবাৰ কাৰ্বন নিউট্ৰেল দুৰ্গা পূজা অনুষ্ঠিত কৰিছে আৰু আপোনালোকে তামোলপুৰতো কাৰ্বন নিউট্ৰেল দুৰ্গা পূজা অনুষ্ঠিত কৰিছে। আমি দেখিবলৈ পাইছোঁ বেনাৰ পোষ্টাৰসমূহ সূতাৰ কাপোৰেৰে কৰিছে। হয়, আমি চৰকাৰৰ নিৰ্দেশ মৰ্মে কাৰ্বন নিউট্ৰেল দুৰ্গা পূজা উদযাপনৰ চেষ্টা কৰিছোঁ। আমি গোটেইখিনি আমি সফল হ'ব পৰা নাই, কিন্তু আমি চেষ্টাৰ কোটি কৰা নাই আৰু ৰাইজে দেখিছোঁ আমাক ইয়াত সহযোগ কৰিছে আৰু আমি দেখিবলৈ পাইছোঁ এইবাৰ যথেষ্ট ডিচিপ্লিন হৈছে, তলত চাকি বন্তি জ্বলোৱাৰ ব্যৱস্থা কৰিছে আৰু ওপৰত দুৰ্গা মাৰ শ্ৰী চৰণত সেৱা লোৱা ভক্ত আহিছে। হয়, এইটো হয় যে আমি দেখিছোঁ যে আগতে ভক্তসকলে চাকি বন্তি জ্বলোৱাত অলপ কম ঠাই হোৱা হেতুকে কষ্ট পাইছিল, সেয়ে আমি এইবাৰ যিহেতু আমাৰ ৰভাস্থলীখন সুন্দৰ কৰি আমি সজাব পাৰিছোঁ। ইয়াত আমাৰ বি টি আৰ প্ৰধান চিফ মহোদয়ৰ যথেষ্ট অৰিহণা আছে, তেখেতে এই সুবিধাখন দি ৰাইজক সহায় কৰিছে, তেখেতলৈ আমি ধন্যবাদ দিছোঁ। এনেদৰে সামগ্ৰী পৰিৱেশ মোৰ কেমেৰা সহযোগী পুনৰ মই আগৰ কিছু দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এনেদৰে মা দুৰ্গা শ্ৰী চৰণত আশীষ ল'বলৈ কেইবা শতাধিক ভক্তই ৰাতিপুৱাৰে পৰা ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু
মধুনাচল পাহাৰত প্ৰাকৃতিক পৰিৱেশৰ মাজত অৱস্থিত ঐতিহাসিক শ্ৰী শ্ৰী জয় দুৰ্গা দেৱালয়তো ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে। প্ৰতি বছৰে এই দেৱালয়খনত বলি বিধানৰ লগতে আধ্যাত্মিকতাৰ অনুষ্ঠিত কৰি অহা হৈছে শাৰদীয় দুৰ্গা পূজা। আন পূজাস্থলীসমূহৰ সমান্তৰালকৈ মা দুৰ্গা পূজাৰ আজি মহা অষ্টমী আৰু মহানৱমী তিথিৰ দিনা দেৱালয়খনত ভিৰ কৰিছে বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলে। ভক্তসকলে মা দুৰ্গাৰ শ্ৰী চৰণত সেৱা লৈ জনালে প্ৰাৰ্থনা। বাংলাদেশৰ চট্টগ্ৰামতো দুৰ্গা পূজাক লৈ বিতৰ্ক। চট্টগ্ৰামৰ এখন পূজা মণ্ডপত ইছলামিক গান পৰিৱেশনক লৈ সৃষ্টি হৈছে বিতৰ্কৰ। বৃহস্পতিবাৰে সন্ধিয়া 7 বজাত পূজা মণ্ডপৰ কাষতে থকা মঞ্চত উঠি ইছলামিক গীত পৰিৱেশন কৰে 6 লোকে। পূজা সমিতিয়ে চট্টগ্ৰাম কালচাৰেল একাডেমী নামৰ এটা অনুষ্ঠানক গীত পৰিৱেশনৰ বাবে আমন্ত্ৰণ জনাইছিল আৰু দলটোৰ 6 সদস্য মঞ্চত উঠি ইছলামিক গীত পৰিৱেশন কৰে আৰু ইয়াকে লৈ তাত উপস্থিত থকা লোকসকলৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হয়। একাংশ লোকৰ অভিযোগ যে দলটোত জামায়াত ইছলাম আৰু ছাত্ৰ শিবিৰ আছিল, যাৰ বাবে সাম্প্ৰদায়িক বিষ্প বিয়পাব পাৰে। কট্টৰ ইছলামিক গীত পৰিৱেশন কৰিছিল। চট্টগ্ৰাম আৰক্ষীয়ে ইতিমধ্যে এই সম্পৰ্কত গীত পৰিৱেশন কৰা শ্বহীদুল কৰিম আৰু নুৰুল ইছলাম নামৰ দুজন লোকক গ্ৰেপ্তাৰ কৰিছে। আজি মহা অষ্টমীৰ লগতে মহানৱমী পূজা, চৌদিশে উখল মাখল পৰিৱেশ, দুদিনৰ পৰিৱৰ্তে একেদিনাই মিলিছে দুইটা তিথি। আমি বিভিন্ন ঠাই পূজাৰ পৰিৱেশ দেখুৱাই আছোঁ। News18 দৰ্শকসকলক News18ৰ সৈতে পূজা উপভোগ কৰক। প্ৰতিখন পূজা মণ্ডপ আপুনি ঘৰত বহি উপভোগ কৰিব পাৰে। পূজাস্থলীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই আছোঁ। এইবাৰ আমি যাব বিচাৰিছোঁ তিনিচুকীয়া। তিনিচুকীয়াত উপস্থিত আছে আমাৰ সাংবাদিক উপাসনা। উপাসনা, দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ, বৰ ধুনীয়া লাগিছে আপোনাক। পূজাৰ আপোনাৰ জৰিয়তে আমি পূজা চাব বিচাৰিছোঁ। হয় প্ৰিয়ংকা, আপোনালৈ থাকিল পূজাৰ শুভেচ্ছা। আৰু আজি যিহেতু মহা অষ্টমীৰ লগতে মহানৱমী আৰু তাৰ বাবে দেখা গৈছে উখল মাখল পৰিৱেশ। কিন্তু প্ৰিয়ংকা, তিনিচুকীয়াত পুৱাৰ ভাগৰ পৰাই যি ধাৰাসাৰ বৰষুণ, সেই বৰষুণে কিন্তু এতিয়া সকলোৰে মাজত কিছু অশান্তিৰ সৃষ্টি হৈছে, কিয়নো বৰষুণৰ বাবে কোনো তেনেধৰণে ওলাই আহিব পৰা নাই। আৰু মই যিহেতু এই মুহূৰ্তত উপস্থিত আছোঁ তিনিচুকীয়াৰ অতি পুৰণি তিনিচুকীয়া পূজা মন্দিৰত, আৰু ইয়াত যিহেতু অসমীয়া সম্প্ৰদায়ৰ লোকসকলে একেলগে মিলি এই পূজা ভাগ কৰে। আৰু মোৰ সতীৰ্থই বৰ্তমান দেখুৱাইছে পূজা, অসমীয়া পূজা মন্দিৰৰ দৃশ্য। যিহেতু প্ৰিয়ংকা, পুৱাৰ ভাগৰ পৰা প্ৰতিকূল বতৰ, যি বৰষুণ, আচলতে বৰষুণৰ বাবে কোনো ঠিক তেনেদৰে যেনেদৰে জল্পনা কল্পনা কৰে, সকলোৱে যিহেতু সুন্দৰ সাজ পোছাকেৰে ওলাই আহে, সকলোৰে মনত যিহেতু আনন্দ উৎসাহ, তেওঁলোকে কেনেধৰণে কি পৰিধান কৰিব, কি পিন্ধিব, তেওঁ কিমান আগৰ পৰা আচলতে জল্পনা কল্পনা কৰে, কিন্তু সেয়াত কিন্তু বৰ্তমান চেঁচা পানী পৰা দেখা পোৱা গৈছে। যিহেতু তিনিচুকীয়াত পুৱাৰ ভাগৰ পৰাই ৰাজপথত পানী, লগতে পেণ্ডেলসমূহত যি আচলতে পানীৰ বাবে যি ভক্তগণ আছে তেওঁলোকে ভালকৈ সোমাব পৰা নাই বা পূজা অৰ্চনা কৰিব পৰা নাই, মেহেনে এটা দৃশ্য আমি তিনিচুকীয়াত দেখিবলৈ পাইছোঁ। তিনিচুকীয়াত কিন্তু প্ৰিয়ংকা, আমি যদি ক'বলৈ যাওঁ, ব্যতিক্ৰমী ৰূপত পূজা পালন কৰা হয়। তিনিচুকীয়াৰ পূজা সুকীয়া বুলি সকলোৱে জানে। খুব সুন্দৰ সুন্দৰ আৰ্হিৰে মণ্ডপসমূহ তেওঁলোকে সজাই পৰাই তোলে। কিন্তু এই মুহূৰ্তত যিহেতু আমি অসমীয়া পূজা মন্দিৰৰ দৃশ্য আমি দেখুৱাইছোঁ, কেনেদৰে উদুলি মুদুলি পৰিৱেশ, সকলো আহিছে পূজা চাবলৈ, মাৰ আশীষ ল'বলৈ, যি ভক্তগণ আহি উপস্থিত হৈছে পুৱাৰ ভাগৰ পৰাই। আচলতে ভক্তগণ এনেদৰে ভিৰ কৰিছে যিহেতু কিছু সময় পিছত কুমাৰী পূজা কৰা হ'ব বুলি ইয়াত জানিব পৰা গৈছে। যজ্ঞ ইতিমধ্যে চলি আছে আৰু এই পূজাভাগ কিন্তু আচলতে অসমীয়া সম্প্ৰদায়ৰ যিসকল লোক তেওঁলোকে মিলি উপভোগ কৰে, লগতে প্ৰতিটো সম্প্ৰদায়ৰ লোক আহি একেলগে একত্ৰিত হৈ এই পূজাভাগ সকলে কৰে। আৰু প্ৰতিবাৰে আমি দেখুৱাওঁ, আজি আমি দেখুৱাইছোঁ News18 দৰ্শকক তিনিচুকীয়াৰ পৰিৱেশ, তিনিচুকীয়া পূজা মন্দিৰৰ পৰিৱেশ। মই কিছু কথা যি ভক্তগণ আহিছে মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ। বাইদেউ, কি ক'ব, কেনেকুৱা লাগিছে এইবাৰ পূজা, বৰষুণ পুৱাৰ ভাগৰ পৰাই কেনেকুৱা লাগিছে? পূজা বতৰটো সদায় ভালেই লাগে, বৰষুণ হ'লেও আমি বৰষুণক নেওচি হ'লেও পূজালৈ আহিছোঁ, সৰুৰ পৰা আহিছোঁ। আৰু দুৰ্গা পূজা বুলি ক'লে এনেই মনটো আনন্দ, ভাল লাগিছে, ফূৰ্তি কৰিছোঁ তাৰ মাজতে। আপুনি ক'ৰ পৰা আহিছে? মই তিনিচুকীয়াৰে হয়, ওচৰে হয়। কি ক'ব, বৰষুণৰ মাজতো কিন্তু পূজাৰ আনন্দ উৎসাহ। হয়, পূজাৰ আনন্দটো সদায় থাকে, পূজাটো বছৰেকত এবাৰেই আহে, কিন্তু এবাৰ বৰষুণে অকণমান হেৰি কৰিছে, ব্যাঘাত দিছে, আৰু তাৰ মাজতে এনজয় কৰিছোঁ। ক'ত ক'ত পূজা চালে? তিনিচুকীয়া টাউনতে চাইছোঁ। যোৱাকালি ক'ত ক'ত চালে? যোৱাকালি টাউনতে চাইছোঁ। কোনখন পূজা ভাল লাগিছে? পূজাটো এবাৰ আগৰবাৰতকৈ এবাৰ অলপ কম, ঠাণ্ডাঘৰটো ভাল লাগিছে।
ধুনিয়াকৈ আমি দেখুৱাইছোঁ প্ৰিয়ংকা ইয়াৰ পৰিৱেশ। যিহেতু কুমাৰী পূজা আৰম্ভ হ'ব, যাগ যোগাৰ ইতিমধ্যে চলাই আছে আৰু কুমাৰী পূজাৰ পৰিৱেশো আমি দেখুৱাই যাম নিউজ এইটৰ দৰ্শকক। আমি এয়া দেখুৱাইছোঁ যদিও প্ৰতিকূল বতৰ, পুৱাৰ ভাগৰ পৰাই আচলতে এনেদৰে সকলে পূজা ভাগ উপভোগ কৰিবলৈ আহিছে। আজি যিটো মহাষ্টমী আৰু মহানৱমী আশীষ ল'বলৈ ভক্তগণৰ ইতিমধ্যে সমাগম ঘটিছে, লাহে লাহে সকলো আহি আছে আৰু কুমাৰী পূজা যিহেতু আৰম্ভ হ'ব, আমি যিহেতু অতি পুৰণা তিনিচুকীয়া পূজা মণ্ডলৰ পৰিৱেশ এয়া দেখুৱাইছোঁ। কুমাৰী পূজাৰ দৃশ্য, কুমাৰী পূজা যিটো আৰম্ভ হ'ব, এনেদৰে যাগ যোগাৰ আয়োজন চলোৱা হৈছে। যিহেতু আজি মহাষ্টমীৰ লগতে মহানৱমী দুটাকৈ তিথি আছিলে, একেলগে পৰিছে, তাৰ বাবে আচলতে সকলোৱে সাজু হৈ আহিছে। যদিও প্ৰতিকূল বতৰ, বৰষুণ বা বৰষুণকো নেওচি দেখা পোৱা গৈছে, যথেষ্টখিনি ভিৰ আৰু আশা কৰা হৈছে নিশাৰ ভাগতো এনেদৰে ভিৰ হ'ব। যিহেতু তিনিচুকীয়াৰ পূজা বুলি ক'ব গ'লে সুকীয়া হয়। উপাসনা, ধন্যবাদ জনাইছোঁ। এনেদৰে প্ৰতিকূল বতৰকো নেওচি এনেদৰে ভিৰ ভক্তই ভিৰ কৰা পৰিলক্ষিত হৈছে মণ্ডপসমূহত। ধন্যবাদ জনাইছোঁ উপাসনা। আৰু ইয়াৰ লগে লগে সময় হৈছে এটি বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। নাম্বাৰ ওৱান কণ্টেক্টৰ হৈছে।